আমি উপস্থিত আছো গোলাঘাট জিলাৰ ডেৰগাঁৱৰ এখন অন্যতম দুৰ্গা মহোৎসৱত। দেৱগ্ৰাম ৰূপে পৰিচিত এই দুৰ্গোৎসৱক বিষয়ে আমি কিছু কথা আমি দেখুৱাবলৈ চেষ্টা কৰিম। আমি পোনপ্ৰথমে আজি মহাসপ্তমীৰ যি মাহাত্ম, সেই মাহাত্মৰ বিষয়ে আমি ভিতৰৰ পূজাৰীৰ লগত আমি মাহাত্মৰ বিষয়ে কিছু কথা জানিবলৈ চেষ্টা কৰিম। মই কেমেৰা পাৰ্চনক প্ৰথমে দুৰ্গা পূজা ভাগৰ মই সামগ্ৰিক দৃশ্য দেখুৱাবলৈ অনুৰোধ কৰিছোঁ। গোলাঘাট জিলাৰ ডেৰগাঁৱৰ এখন অন্যতম দুৰ্গোৎসৱ, এখন দেৱগ্ৰাম দুৰ্গোৎসৱ ৰূপে পৰিচিত। বিগত সময়ত লক্ষ লক্ষ ভক্তৰে সমাগম হোৱা এই উৎসৱত বৰ্তমান কিন্তু ক'ভিড সৃষ্ট পৰিৱেশৰ কাৰণে বহু মানে ভক্তৰ সেমেকা হেৰি দেখা গৈছে। অকল ইয়াতে নহয়, ৰাজ্যৰ প্ৰান্তে প্ৰান্তে যি দুৰ্গোৎসৱ হৈছে সেই সকলোতে একেটা সেমেকা পৰিৱেশ। আমি প্ৰথমে আজি এই মহাসপ্তমীৰ কিছু মাহাত্মৰ বিষয়ে পূজাৰীৰ সৈতে আমি কিছু কথা পাতিবলৈ চেষ্টা কৰিম। কওকচোন, আজি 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 মহাসপ্তমীৰ যি মাহাত্ম সেই বিষয়ে অকণমান কওকচোন। ভাল সৰ্বা মংগল মংগল্য শিৱে সৰ্বা তথা আদিকে চৌৰণ্য তৈম্যকে গৌৰী নাৰায়ণী নমস্তে। আজি সেই সপ্তমী দিৱস শ্ৰীৰামচন্দ্ৰই ৰাৱণক বধৰ উদ্দেশ্যে এই দুৰ্গাদেৱীৰ আমন্ত্ৰণ বোধন কৰি ষষ্ঠাদি কল্পাৰম্ভৰ পৰা আজি সপ্তমী পূজা হয় কৰিছে। সেই ৰাৱণ বধৰ উদ্দেশ্যে এই পূজা আৰম্ভ কৰিছে শ্ৰীৰামচন্দ্ৰই, আৰু সেই অনুপাতে দশমীলৈকে পূজা কৰি ৰাৱণে শ্ৰীৰামচন্দ্ৰই ৰাৱণক বধৰি সীতাক উদ্ধাৰ কৰিছে। আজি সপ্তমী পূজা ইতিমধ্যে শেষ হৈছে, ইয়াৰ পিছত কি মানে সপ্তমী ইয়াৰ পাছত এতিয়া একো নাই, কালি অষ্টমী পূজা আৰম্ভ হ'ব, গধূলি সন্ধি পূজা। হয়, দেখিলে ইতিমধ্যে সপ্তমী পূজা শেষ হৈছে। আমি ইয়াৰ পিছতে আয়োজকসকলৰ লগত কিছু কথা পাতিবলৈ চেষ্টা কৰিম। আয়োজকসকলৰ হেৰি আছে, আমি অকণমান কথা পাতিবলৈ চেষ্টা কৰিম। হয় কওকচোন, এইবাৰ মানে ক'ভিড সৃষ্ট পৰিৱেশত দুৰ্গা পূজা সকলো জেগাতে সেমেকা। দেৰগাঁও এখন ইতিহাস মানে হেৰি প্ৰসিদ্ধ, বহুল সমাগমৰ এটা প্ৰসিদ্ধ এখন হেৰি পূজা, অন্যতম পূজা, গোলাঘাট জিলাৰ এখন অন্যতম পূজা বুলি বিখ্যাত দেৱগ্ৰাম উৎসৱ। এইবাৰ আপোনাৰ প্ৰতিক্ৰিয়া কি? একচুৱেলি বতৰ যদিও সেমেকা, ভক্তসকলৰ মনটো সেমেকা নহয়। আমি আজি 5 বছৰ ধৰি যিটো আৰোহণ সৃষ্টি কৰি আহিছিলোঁ, এইবাৰো একচুৱেলি চেষ্টা কৰিলোহেঁতেন, কিন্তু কৰোণা মহামাৰীৰ কাৰণে অসম চৰকাৰে যিটো নীতি নিৰ্দেশনা আমাক দিছে, সেই নীতি নিৰ্দেশনা ফ'ল' কৰি আমি ভক্তসকলক চেনিটাইজেশ্যন কৰি মাস্ক পৰিধান কৰি ভিতৰত মাৰ দৰ্শন কৰিবলৈ অনুমতি দিছোঁ। আমি আশা কৰিছোঁ আজি সপ্তমী আৰু অষ্টমী আৰু নৱমী দিনাখন যি ধৰণে লক্ষ লক্ষ ভক্তৰ ভিৰ হৈছিলে, সেই ভিৰটো অৱশ্যে ইয়াত হ'ব। কিন্তু আমি ভক্তসকলক অনুৰোধ কৰিছোঁ, আমাক ভিৰ নালাগে, মাৰ মন ডাঙৰ, তেওঁলোকে বাহিৰৰ পৰা দৰ্শন কৰক, যাতে অসম চৰকাৰে যিবিলাক নিয়ম শৃংখলা মানি আমাক চলিবলৈ কৈছে সেই নিয়মবিলাক যাতে আমি ফ'ল' কৰোঁ। আৰু ভক্তলোকে এই অনুৰোধ যে তেওঁলোকে ভিতৰত যাতে পেণ্ডেলত ভিৰ নকৰে, বাহিৰৰ পৰা মা দৰ্শন কৰি যাওক। আৰু হয়, এয়া আচলতে আয়োজকসকলক আহ্বান, যে সকলো দৰ্শকসকলক আহ্বান জনাইছে যে ক'ভিড প্ৰট'কল ৰক্ষা কৰি দুৰ্গোৎসৱ চাবলৈ আহিবলৈ আহ্বান জনাইছে। আৰু এজন আমাৰ ইয়াতে আয়োজক আছে, তেখেতৰ লগতো আমি কিছু কথা আলোচনা কৰিবলৈ চেষ্টা কৰিম। আহ্বান কিবা জনাব নেকি আপুনি দৰ্শকসকলক? ৰাইজক এটাই আহ্বান যে চৰকাৰৰ নীতি নিৰ্দেশনা মানি চলক, কাৰণ ক'ভিড মহামাৰী আমাৰ মাজৰ পৰা এতিয়াও সম্পূৰ্ণ আঁতৰি যোৱা নাই। সেইকাৰণে মাস্ক পৰিধান কৰক, চেনিটাইজাৰ কৰক, আৰু এজন এজনকৈ অহাৰ ব্যৱস্থা কৰক। আমি এজন এজনকৈ অহাৰ ব্যৱস্থা কৰিছোঁ, আমি নিজেও ইয়াত চেনিটাইজাৰ কৰিছোঁ আৰু মাস্কৰো আমি ব্যৱস্থা কৰিছোঁ। যিসকলে মাস্ক নিপিন্ধি যদি ইয়াত কোনোবা দৰ্শক আমি দেখা পাওঁ, তেওঁলোককো আমি আমাৰ ফালৰ পৰা মাস্ক দি পেলাই তেওঁলোকক পৰৱৰ্তী সময়ত মাস্ক পিন্ধি আহিবৰ কাৰণে অনুৰোধ জনাওঁ। আৰু সকলো ভক্তকে এটা অনুৰোধ জনাইছোঁ, মাৰ আশীৰ্বাদ লওক আৰু সুস্থ সবল হৈ থাকক, যেন কৰোণা মহামাৰীক আমি নিষেধ কৰিব পাৰোঁ এই মাৰ আশীৰ্বাদে। ধন্যবাদ, এয়া আছিল আয়োজকসকলৰ ভাষ্য। আৰু সঁচাকৈ এই দুৰ্গোৎসৱৰ এই যি লক্ষ লক্ষ ভক্তৰ সমাগম হয়, এই কিছু সেমেকা পৰিৱেশ দেখা গৈছে ইয়াত, ভক্তৰো সমাগম খুবেই কম। এনেকৈ আচলতে দুৰ্গোৎসৱ পালন কৰা হৈছে ৰাজ্যৰ সকলো প্ৰান্ততে। মই দেৰগাঁৱৰ পৰা সীমান্ত বৰুৱা, PI News। দৰ্শকসকলক স্বাগতম জনাই আজি।